ধোকে ধোকি কাসয় কনি পারে লেকি ইদেহার অম্রমাইসে বুকু নুসম সমাইসে বুকু নুসম সমাইসে তুকে পানি ঘাত দেখি ওলা যাও না শুনিলু তোর পারলৈ বলা যাও না শুনি লুই তোর পারলৈ আনুঙ্গই আনুঙ্গই হিমলু তোলা হতয়ে বয়ে লবি রিহা কই মেখেলা তয়ে বয়ে লবি রিহা কই মেখেলা মুকু বয়ে দিবি মুকু বয়ে দিবি সুলা। এই সময়ত অসমৰ বহু স্থানত মঞ্চত গছতলৰ বিহুত সুৰীয়া কণ্ঠৰে নাচনীৰ কঁকাল ভঙা বিহুৱাজনৰ নাম হৈছে প্ৰফুল্ল খাউন। প্ৰফুল্লই অসমীয়াৰ হিয়াৰ আমঠু বিহুক কেৱল ভাল পোৱাই নহয়, বিহুত প্ৰয়োজন হোৱা লোকবাদ্য মহৰ শিঙৰ পেঁপা বাঁহী সুতুলি গগনা আদিও সুন্দৰকৈ বজাব জানে। ইয়াৰ উপৰিও প্ৰফুল্লই শুনি ৰস লগাকৈ গাই যাব পাৰে এটাৰ পিছত আন এটা পুৰণিকলীয়া বিহুনাম বিহুগীত। ইটোৰ পিছত সিটো পুৰণিকলীয়া বিহুগীত জুৰি জুইহাতত ব্যস্ত হৈ পৰিছে এতিয়া তিনিচুকীয়া জিলাৰ মাকুমৰ এসময়ৰ বিহুৱা প্ৰফুল্ল খাউন। মাকুমৰ প্ৰফুল্ল খাউনে কটাৰী লৈ হাতৰ বৰশেৰে নিৰ্মাণ কৰি গৈছে বিহুৰ বাদ্য মহৰ শিঙৰ পেঁপা গগনা বাঁহী সুতুলি আদি। এই লোকবাদ্যসমূহ তেওঁ নিজ হাতে গঢ়ি পৰিয়ালৰ বাবে উপাৰ্জনৰ বাট মুকলি কৰি ল'বলৈ সক্ষম হৈছে। প্ৰফুল্লই নিৰ্মাণ কৰা এই বাদ্যসমূহৰ আছে বহু চাহিদা। অসমৰ বিভিন্ন জিলালৈ খুচুৰা আৰু পাইকাৰী মূল্যত বিক্ৰী হয় পেঁপা গগনা বাঁহী সুতুলি আদি। বৰ্তমান গগনা বনোৱাতে ব্যস্ত হৈ আছোঁ আৰু আৰু কিছুদিনৰ পিছতে মই সুতুলি পেঁপা আৰু বাঁহীসমূহতো আগবাঢ়িম। কাকৈ বিশেষকৈ কাকৈ কণী এইখিনি বনাওঁ। মই অসমৰ বিভিন্ন জেগালৈ মই এনেকৈ পঠাই থাকোঁ। ইয়াৰ এইখন যোৰহালৰ পৰাই বুলি ক'ব পাৰি, বিশেষকৈ এখন যোৰহালৰ পৰাই বিভিন্ন অসমৰ বিভিন্ন জেগালৈ মানে মই গগনা আৰু কাকৈ ফণি সুতুলি পেঁপা পঠিয়াই থাকোঁ। কেৱল বিক্ৰীৰ বাবেই লোকবাদ্যসমূহ নিৰ্মাণ নকৰে, বিলুপ্তিৰ পথত থকা এই বাদ্যসমূহ জীয়াই ৰখাটো অৰিহণা যোগাইছে বিহুৱা প্ৰফুল্লই। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।